আমি ইতিমধ্যে কৈছোঁ যে দেশত ৰাজ্যত আইনৰ শাসন নোহোৱা হৈছে আৰু সেইকাৰণে শিক্ষানুষ্ঠানত এনেকৈ উন্মুক্তভাৱে অস্ত্ৰ প্ৰশিক্ষণ দিব পৰা পৰিৱেশ হৈছে আৰু সেই গোটেই ব্যৱস্থাটোক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে ইয়াৰ প্ৰতি সমৰ্থন আগবঢ়াবলৈ চৰকাৰী মন্ত্ৰী তেওঁলোকৰ বিষয়াই বা তেওঁলোকৰ নেতা পালি নেতাই সাহস পাইছে। মুখ্যমন্ত্ৰীয়ে এই কথা বতৰাবোৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই, তাৰমানে এই গোটেই ঘটনাটো কেনেকৈ হ'ল, কাৰ পৰা অনুমতি লৈ হ'ল, জিলা প্ৰশাসন থকা অৱস্থাত জিলাৰ পৰা বা বিদ্যালয় কৰ্তৃপক্ষ বা প্ৰশাসনিক ব্যৱস্থাটোৰ পৰা কেনেধৰণে অনুমতি পালে, এই কথাবোৰ আচলতে বিচাৰ্য বিষয়। এই সম্পৰ্কত তদন্ত হ'ব লাগে। আৰু আমি দেখিবলৈ পাইছোঁ যে সমগ্ৰ ভাৰতবৰ্ষ লগতে অসমত সাম্প্ৰদায়িক এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে হিন্দু মুছলমানৰ মাজত সংঘাত, তাৰ লগে লগে ধৰ্মীয় উন্মাদনা সৃষ্টিৰে ৰাজনৈতিকভাৱে তেওঁলোকে মুনাফা আদায় কৰিবৰ কাৰণে পৰিৱেশ ইতিমধ্যে আৰম্ভ কৰিছে। অসমত অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ, তাৰ পাছত বিশ্ব হিন্দু পৰিষদ বা বজৰং দলক তেওঁলোকে সম্পূৰ্ণ সহায় কৰি তেওঁলোকৰ অস্ত্ৰ প্ৰশিক্ষণৰ জাষ্টিফিকেশ্যন বা ন্যায্যতা দিবৰ কাৰণে উঠি পৰি লগাৰ লগে লগে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ক'ৰবাত মছজিদৰ ওপৰত আক্ৰমণ কৰিছে, ইমামক হত্যা কৰিছে, তাৰ লগে লগে আমি দেখিবলৈ পাইছোঁ যে এনেকুৱা ধৰণৰ মুছলমানৰ ওপৰত আক্ৰমণ বা বিভিন্ন ধৰণৰ এনেকুৱা অসহিষ্ণু সাম্প্ৰদায়িক কাণ্ড কাৰখানা ইতিমধ্যে আৰম্ভ হৈছে। এই গোটেই কথাটোৰ এটা ভয়াৱহ ডিজাইন আৰু এজেণ্ডা আছে। ই যিহেতু 24 চনত জানিছে যে দেশৰ মানুহৰ জনতাৰ জনগণৰ মুডটো বেলেগ, তেওঁলোকে ভাৰতবৰ্ষত এটা নতুন চিন্তাৰে আগবাঢ়িব খুজিছে। এই বিজেপি চৰকাৰখনৰ অন্যায়, তাৰ লগে লগে জনবিৰোধী নীতি, জীৱন ধাৰণৰ মানদণ্ড কেনেকুৱা এটা ভয়াৱহ পৰ্যায়লৈ গৈছে, অৰ্থনীতি বিপৰ্যস্ত, সাধাৰণ জনগণৰ জীয়াই থকাৰ অৱস্থাটোৱে খুব বেয়া, খোৱা বোৱাৰ অৱস্থা খুব বেয়া, তেনে এটা সময়ত গণতন্ত্ৰ সংকটত পৰাৰ সময়ত, ন্যায়পালিকা সংকটত পৰাৰ সময়ত ৰাইজে যিহেতু বিজেপি বিৰোধী এটা সিদ্ধান্ত ল'বৰ কাৰণে 24-ত আগবাঢ়িছে, তেনেকুৱা এটা সময়ত তেওঁলোকে বুজি পাইছে যে এইবাৰ তেওঁলোকৰ পুৰণা যিটো যিটো নীতি, যিটো তেওঁলোকৰ কাৰবাৰ, যিটো সাম্প্ৰদায়িক মেৰুকৰণৰ ৰাজনীতি, এইটো কাম নচলিব। পুলৱামাৰ দৰে কাণ্ড তেওঁলোকে সেইবাৰ সংগঠিত কৰাৰ কথা সত্যপাল মালিকে ক'লে। যোৱাকালিও সত্যপাল মালিকে কৈছে এইবাৰ যিহেতু তেওঁলোকৰ সান্দহ খোৱা বালি তল যাবৰ হৈছে, তেওঁলোকৰ পুৰণা খেল যিহেতু এইবাৰ নচলাৰ পৰিৱেশ হৈছে, সেইকাৰণে তাৎক্ষণিকভাৱে সমগ্ৰ ভাৰতবৰ্ষত সাম্প্ৰদায়িক পৰিৱেশ এটা সৃষ্টি কৰিবৰ কাৰণে যিকোনো ধৰণৰ কূট কৌশল, ষড়যন্ত্ৰ ৰচনা কৰিব পাৰে। তাৰে অংশ এই মঙলদৈৰ মহাঋষি বিদ্যা মন্দিৰত অস্ত্ৰ শস্ত্ৰ প্ৰশিক্ষণ, তাৰে অংগ তেওঁলোকৰ মছজিদ আক্ৰমণ কৰি ইমামক হত্যা কৰা বা এনেকুৱা সাম্প্ৰদায়িক পৰিৱেশ এটা সৃষ্টি কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিছে। গতিকে আমি ইয়াৰ সম্পূৰ্ণ বিৰোধী আৰু এই ঘটনা কেনেকৈ হ'বলৈ পালে ইয়াৰ উচিত তদন্ত হ'ব লাগে। বিদ্যালয় কৰ্তৃপক্ষ, যিসমূহ সাম্প্ৰদায়িক শক্তি ইয়াৰ লগত জড়িত, তেওঁলোকক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব বিচাৰিছোঁ। আৰু অসমৰ ৰাইজৰ প্ৰতি আহ্বান যাতে এই সাম্প্ৰদায়িক এজেণ্ডাৰ জালত, এই মায়াজালত যাতে কোনেও ভৰি নিদিয়ে, সকলোৱে শান্তি সম্প্ৰীতি যাতে বৰ্তাই ৰাখে, অসমত কেতিয়াও সাম্প্ৰদায়িকতাৰ পৰিৱেশে কেতিয়াও জনতাক মানে বিভেদ সৃষ্টি কৰা নাছিল, আনকি বাবৰি মছজিদ ধ্বংসৰ সময়ত কেতিয়াও তেতিয়াও কিন্তু অসমত সমন্বয় শোভাযাত্ৰা, মণিকূট উৎসৱৰ দৰে অনুষ্ঠানৰ যোগেদি হিন্দু মুছলমান সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বীসকলৰ সমন্বয় সৃষ্টি কৰিবৰ কাৰণে ৰাইজে প্ৰয়াস কৰিছিল। গতিকে সকলো ৰাইজক সংযম ৰক্ষা কৰি সাম্প্ৰদায়িকতাৰ জালত, এজেণ্ডাত ভৰি নিদিবৰ কাৰণে প্ৰত্যেককে আমি আহ্বান জনাইছোঁ।